বন্ধুসকল সৰ্পদংশনৰ ওপৰত এইটো মোৰ তৃতীয় ভিডিঅ' আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম সৰ্পদংশনৰ চিকিৎসাত ব্যৱহাৰ হোৱা এন্টিভেনম কিদৰে প্ৰস্তুত কৰা হয় সঁচা কথা ক'বলৈ হ'লে আমাৰ বহুতৰে এটা সাধাৰণ ধাৰণা হ'ল যে যি সাপে আমাক দংশন কৰে হস্পিটালত ইনজেকচনৰ সহায়ত সেই সাপৰ বিষে আমাৰ দেহত সোমোৱাই দিয়ে আৰু যাৰ ফলত ৰোগীজন সুস্থ হৈ উঠে আচলতে আমি ভবাৰ দৰে কথাটো ইমান সহজ নহয় যদি যি সাপে আমাক দংশন কৰে হস্পিটালত সেই সাপৰ বিষে ইনজেকচনৰ সহায়ত যদি আমাৰ দেহত সোমোৱাই দিলেহেঁতেন তেনেহ'লে আমাৰ দেহত বিষৰ পৰিমাণ বৃদ্ধিহে পাব যাৰ ফলত আমাৰ মৃত্যু যিমান সময়ত হ'ব লাগিছিল তাতকৈ আগত হ'ব তেনেহ'লে সৰ্পদংশনৰ চিকিৎসাত ব্যৱহাৰ কৰা এন্টিভেনমনো কি আৰু ইয়াক কিদৰে প্ৰস্তুত কৰা হয় আজি আমি এই ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম এন্টিভেনম প্ৰস্তুত কৰিবলৈ হ'লে প্ৰথমতে ঠিক এনে ধৰণৰ এটা প্লাষ্টিকৰ কণ্টেইনাৰ লোৱা হয় যিটো কণ্টেইনাৰত প্লাষ্টিক জাতীয় ছিট এটা বান্ধি দিয়া হয় ইয়াৰ পিছত যিটো সাপৰ আমি এন্টিভেনম প্ৰস্তুত কৰিম সেই সাপটোৰ মূৰৰ ওচৰত ঠিক এনে ধৰণে ধৰা হয় সাপটোৰ মূৰৰ দুয়োফালে ঠিক এনে ধৰণে ধৰি কণ্টেইনাৰটোত কামুৰিবলৈ দিয়া হয় আৰু কণ্টেইনাৰটোত এনে ধৰণে কামুৰি ধৰাৰ ফলত সাপটোৰ মূৰৰ দুয়োফালে থকা বিষগ্ৰন্থিৰ পৰা বিষ বা ভেনম কিছুমান নলিকাৰে ভেনম গ্লেণ্ডৰ পৰা ক্ৰমে সাপৰ ফেংছ বা বিষদাঁতলৈ যায় আৰু ইয়াৰ পিছত বিষদাঁতৰ মাজত থকা বিন্ধাৰে এই বিষ বা ভেনমসমূহ ক্ৰমে আহি কণ্টেইনাৰত জমা হয় সাপৰ ভেনম বা বিষসমূহ যি নলিকাৰে ভেনম গ্লেণ্ডৰ পৰা ফেংছ বা বিষদাঁতলৈ যায় এই নলিকাসমূহকে কোৱা হয় ডাক্ট আৰু এনেদৰে সাপৰ ভেনমখিনি প্ৰথমে সংগ্ৰহ কৰা হয় ইয়াৰ পিছত এই সংগ্ৰহ কৰা ভেনম বা বিষখিনিৰ পৰা খুব কম পৰিমাণৰ বিষ কোনো ঘোঁৰা বা ভেড়াৰ দেহত সোমোৱাই দিয়া হয় আৰু এই বিষখিনি সোমোৱাই দিয়াৰ পিছত ঘোঁৰা বা ভেড়াটোৰ দেহত 10 সপ্তাহৰ ভিতৰত তেজত এণ্টিবডিৰ সৃষ্টি হ'ব আৰু তাৰ পিছত ঘোঁৰাটোৰ পৰা এটা নিৰ্দিষ্ট পৰিমাণৰ তেজ সংগ্ৰহ কৰা হয় আৰু এই সংৰক্ষিত তেজসমূহ মেচিনত চেণ্ট্ৰিফিউজ কৰি ইয়াৰ পৰা চেৰাম বা প্লাজমাসমূহ সংৰক্ষণ কৰা হয় আৰু চেৰাম বা প্লাজমাৰ পৰাই এন্টিভেনম প্ৰস্তুত কৰা হয় সাপৰ এন্টিভেনম প্ৰধানকৈ দুই প্ৰকাৰৰ এবিধ হ'ল মনোভেলেণ্ট এন্টিভেনম আৰু আনবিধ হ'ল পলিভেলেণ্ট এন্টিভেনম যদি আমি ঘোঁৰা বা ভেড়াটোৰ দেহত মাত্ৰ এক প্ৰকাৰৰ ভেনম ইনজেক্ট কৰোঁ অৰ্থাৎ মাত্ৰ এবিধ সাপৰ বিষ ইনজেক্ট কৰোঁ তাৰ পিছত সেই ঘোঁৰাটোৰ তেজৰ পৰা যি এন্টিভেনম প্ৰস্তুত কৰিম তেনেকুৱা এন্টিভেনমক কোৱা হয় মনোভেলেণ্ট এন্টিভেনম অৰ্থাৎ মনোভেলেণ্ট এন্টিভেনমত মাত্ৰ এবিধ সাপৰ বিষৰহে এণ্টিবডি থাকে যদি আমি নিশ্চিত হওঁ যে মানুহজনক কি সাপে কামুৰিছে তেতিয়াহে আমি মনোভেলেণ্ট এন্টিভেনম প্ৰয়োগ কৰোঁ আনহাতে যদি ঘোঁৰাটো বা ভেড়াটোৰ দেহত বিভিন্ন ধৰণৰ ভেনম ইনজেক্ট কৰোঁ আৰু তাৰ পৰা যিটো এন্টিভেনম প্ৰস্তুত হ'ব সেইটোৱে হ'ব পলিভেলেণ্ট এন্টিভেনম যেতিয়া আমি মানুহ এজনক কি সাপে কামুৰিছে নিশ্চিত নহওঁ তেতিয়া এই পলিভেলেণ্ট এন্টিভেনম প্ৰয়োগ কৰোঁ বন্ধুসকল ইমানখিনি আছিল এন্টিভেনমৰ ওপৰত আজি আমাৰ চমু আলোচনা যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব